মৰমৰ ছাত্ৰ ছাত্ৰীসকল ষষ্ঠ শ্ৰেণীৰ অসমীয়া পাঠদানলৈ তোমালোকক স্বাগতম জনাইছোঁ। মই আজি তোমালোকৰ বাবে লৈ আহিছোঁ তোমালোকৰ পাঠ্যপুথি অংকুৰণৰ এটি পাঠ আৰু পাঠটি পঢ়াৰ আগতে আমি এটি কবিতা পঢ়ি লওঁ। মই কবিতাটো পাঠ কৰিম, তোমালোকে শুনিবা। ভাল পাওঁ আকাশৰ মেঘৰ ধেমালি, বেলিৰ লগত থাকে লুকা ভাকু খেলি। ভাল পাওঁ পথাৰৰ ৰং সেউজীয়া, ধাননি কপাই ভুৱা বতাহ বলিয়া। ভাল পাওঁ পুৱতিৰ কোমল ৰদালি, দেখা দিয়া কুঁৱলীৰ বগা জাল ফালি। ভাল পাওঁ মাক মোৰ অতি মৰমৰ, মোৰ বাবে যাৰ নাই চিন ভাগৰ। ভাল পাওঁ দেউতাৰ স্নেহ নাম, মোৰ বাবে তেওঁ সহে কিমান যে দুখ। ভাল পাওঁ সমনীয়া লগৰীয়াবোৰ, যাৰ নাই কাম আৰু ধেমালিৰ সুৰ। ভাল পাওঁ মোৰ দেশ য'ত উপজিলোঁ, য'ৰ ধূলি মাটিৰেই জীৱন গঢ়িলোঁ। ভাল পোৱা বস্তু ভৰা এই যে পৃথিৱী, কোনে নচজিলে বাৰু তাকে থাকোঁ ভাবি। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে কবিতাটো শুনিলা, নিশ্চয় ভাল লাগিল নহয় জানো? আৰু কবিজনাৰ নামটো মই তোমালোকক কৈ থৈছোঁ যে কবিজনাৰ নাম হৈছে নৱকান্ত বৰুৱা। তোমালোকে ঠিকেই ভাবিছা। আজি মই তোমালোকক পঢ়াবলৈ লোৱা পাঠটি হৈছে বা কবিতাটি হৈছে সবাতোকৈ আপোন নামৰ কবিতাটো, যাৰ ৰচক হৈছে নৱকান্ত বৰুৱা। আমি আজি পঢ়িম সবাতোকৈ আপোন। সবাতোকৈ আপোন নামৰ পাঠটি আমি পঢ়িবলৈ আগবাঢ়িছোঁ। এতিয়া কবিতাটো তোমালোকে পঢ়িবলৈ মই বুজাবলৈ লোৱাৰ আগতে তোমালোকক প্ৰথমে মই কবিতাটো পাঠ কৰি দিছোঁ। হয়তো নহ'ব পাৰে মোৰ আই সবাতো বনি, তথাপি আপোন মোৰ আই। গছ লতা ফুলে ভৰা এইখন ধুনীয়া ধৰণী, তেওঁৱে মোক দিলেহি চিনাই। হয়তো নহ'ব পাৰে মোৰ দেশ সবাতো চহকী, তথাপি আপোন মোৰ দেশ। ইয়াৰ নগৰ গাঁও জান জুৰি প্ৰাণৰ চিনাকি, যাৰ নাই মহিমাৰ শেষ। হয়তো নহ'ব পাৰে মোৰ ভাষা সবাতো সুৰীয়া, তথাপি আপোন এই ভাষা। তাৰেই প্ৰকাশ কৰোঁ অন্তৰৰ ভাৱ কুমলীয়া, সুখ দুখ স্নেহ শান্তি আশা। মোৰ আই মোৰ দেশ মোৰ ভাষা ভাল পাওঁ, তাৰে মই চিনিম জগত। সুবিশাল পৃথিৱীত হাতে হাতে ধৰা ধৰি কৈ খোজ দিম সবাৰে লগ। এতিয়া তোমালোকে কবিতাটো শুনিলা আৰু আমি ৰচকৰ বিষয়েও গম পালোঁ, তেখেত হৈছে নৱকান্ত বৰুৱাদেৱ। এতিয়া আমি কবিতাটোৰ অৰ্থলৈ যোৱাৰ আগতে আমি প্ৰথমে নৱকান্ত বৰুৱাদেৱৰ বিষয়ে অকণমান জানি লওঁ দেই। এতিয়া চোৱা, নৱকান্ত বৰুৱাদেৱৰ জন্ম হৈছিল 1926 চনত আৰু মৃত্যু হৈছিল 2002 চনত। তেখেত আছিল কবি, উপন্যাসিক আৰু শিশু সাহিত্যিক। বিশেষকৈ তেখেত শিশু সাহিত্যিক আৰু শিশুসকলৰ মাজত তেওঁ পৰিচিতি লাভ কৰিছিল এখুত ককাইদেউ হিচাপে। তোমালোকে নিশ্চয় জানা এখুত ককাইদেউৰ বিষয়ে, আৰু সেইজনী হৈছে নৱকান্ত বৰুৱাদেৱ। আৰু তেওঁ কি কৰিছিল, ককা দেউতাৰ হাৰ নামৰ উপন্যাসৰ বাবে তেওঁ কি পাইছিল, সাহিত্য অকাডেমি বঁটা লাভ কৰিছিল তেখেতে। আৰু তেখেতে অসম প্ৰকাশন পৰিষদ বঁটা, অসম উপত্যকা সাহিত্য বঁটা আদি লাভ কৰিছিল। আৰু তাৰোপৰি পদ্মভূষণ, ভাৰত চৰকাৰে যি পদ্মভূষণ উপাধিৰে বিভূষিত কৰে, সেই উপাধিও তেওঁ লাভ কৰিবলৈ সক্ষম হৈছিল। অসম সাহিত্য সভা, তোমালোকে নিশ্চয় চিনি পোৱা আমাৰ অসম সাহিত্য সভা আছে, তাৰ সভাপতিৰ পদো তেওঁ অলংকৃত কৰিছিল। এইখিনি চমুকৈ আমি কবি পৰিচয় জানিলোঁ। এতিয়া কবিতাটোৰ কবিয়ে কি ক'ব বিচাৰিছে, যে প্ৰতিজন মানুহৰে জন্মদাত্ৰী আই থাকে, হয়নে, যি আমাৰ অতি মৰমৰ, সকলোতকৈ আপোন। আৰু আমাৰ নিজৰ জন্মভূমিখন আৰু আমাৰ ভাষাটো, যি আমাৰ মাতৃভাষাটো, প্ৰত্যেকৰে এটি মাতৃভাষা থাকে আৰু সেই মাতৃভাষা সকলোৰে প্ৰিয়। তোমালোকৰো নিশ্চয় প্ৰিয় নিজৰ মাতৃভাষা, বিশেষকৈ তোমালোকৰ মা আৰু আমাৰ জন্মভূমিখন। এতিয়া আমি ক'ৰবালৈ যদি আমি যাওঁ, তেতিয়া আমাৰ কি হয়, ঘৰখনলৈ মনত পৰি থাকে, নিজৰ ঠাইখনলৈ মনত পৰি থাকে। সেইটো কি হৈছে, আমাৰ জন্মভূমিৰ প্ৰতি, আমাৰ ঘৰখনৰ প্ৰতি বা আমাৰ ঠাইখনৰ প্ৰতি আমাৰ ভাল পোৱা। সেইকাৰণে কবিয়ে কবিতাটোৰ শীৰ্ষক দিছে সবাতোকৈ আপোন। এতিয়া চাওঁ আহা ইয়াৰ ভাৱাৰ্থটো। হয়তো নহ'ব পাৰে মোৰ আই সবাতো বনি। কি কৈছে কবিয়ে, যে হয়তো নহ'ব পাৰে
মোৰ আই সবাতো শুৱনি, মোৰ আই সকলোতকৈ শুৱনি নহ'ব পাৰে, ধুনীয়া নহ'ব পাৰে, তথাপি আপোন বুলি কৈছে। ধুনীয়া নহ'লেও তেওঁ মোৰ অতি আপোন। গছ লতা ফুলে ভৰা এইখন ধুনীয়া ধৰণীত তেওঁৱে মোক দিলেহি চিনাই। গছ লতা আমাৰ যি চাৰিওফালে প্ৰাকৃতিক পৰিৱেশেৰে ভৰপূৰ আমাৰ ঠাইখন কোনে চিনাকি কৰি দিলে মোক প্ৰথমে? মোৰ আই বা মোৰ মায়ে। তাৰপিছত কবিয়ে কি কৈছে? হয়তো নহ'ব পাৰে মোৰ দেশ সবাতো চহকী, তথাপি আপোন মোৰ দেশ। এতিয়া মোৰ নিজৰ জন্মভূমিখনৰ কথা কৈছে। মই য'ত জন্মগ্ৰহণ কৰিছোঁ সেই ঠাইখনৰ কথা কৈছে যে মোৰ জন্মভূমিখন চহকী নহ'ব পাৰে, ধনী নহ'ব পাৰে, কিন্তু মোৰ আপোন, অতি আপোন। কাৰণ ইয়াৰ নগৰ গাঁও জান জুৰি প্ৰাণৰ চিনাকি, যাৰ নাই মহিমাৰ শেষ। সৰুৰে পৰা ল'ৰালিৰে পৰা যেতিয়া কবিয়ে জনা বুজা হৈছে তেতিয়াৰে পৰা তেওঁ নিজৰ চিনাকি গাঁওখন, নিজৰ চিনাকি দেশখন চিনি পাইছে। আৰু ইয়াৰ নগৰ গাঁও, যি নগৰ আছে, গাঁও আছে, ইয়াত জান জুৰি পাহাৰ পৰ্বত পাহাৰ, এই সকলোবিলাক কবিৰ চিনাকি। আৰু সেইকাৰণে কৈছে যে মই এইবিলাকৰ গুণ গৰিমা, মই ইয়াৰ যশস্যা কৈ মই শেষ কৰিব নোৱাৰোঁ। অতি প্ৰিয় ঠাই মোৰ জন্মভূমি। তাৰপিছত কবিয়ে কৈছে হয়তো নহ'ব পাৰে মোৰ ভাষা সবাতো সুৰীয়া, তথাপি আপোনেই ভাষা। মোৰ ভাষাটো মানে মোৰ যি মাতৃভাষা, মই জন্ম হৈ এই পৃথিৱীলৈ আহি মই যেতিয়াৰ পৰা মই ক'বলৈ শিকিছোঁ সেই মাতৃভাষাৰেই মই কথা কৈছোঁ আৰু সি মোৰ প্ৰাণৰ আপোন। সেইকাৰণে কৈছে যে কবিয়ে মই যি ভাষাৰে প্ৰথম মোৰ মাক মই মা বুলি মাতিলোঁ, আই বুলি মাতিলোঁ, সেই ভাষা মোৰ অতি প্ৰিয়। তাৰেই প্ৰকাশ কৰোঁ অন্তৰৰ ভাৱ কোমলীয়া, সুখ দুখ স্নেহ শান্তি আশা। এতিয়া কবিয়ে কি কৈছে যে তাৰেই প্ৰকাশ কৰোঁ, মোৰ কাৰ দ্বাৰা? মাতৃভাষাৰ দ্বাৰা। মাতৃভাষাৰ দ্বাৰা মই মোৰ অন্তৰত যি আছে, মোৰ অন্তৰৰ কোমলীয়া ভাৱ, মোৰ মানে মৰম চেনেহ বা অন্তৰৰ পৰা মোৰ যি কথা ওলাই আহে, মোৰ মনত যি ভাৱ আছে, সেই সকলোবিলাক মই এই মাতৃভাষাৰ যোগেদিয়ে প্ৰকাশ কৰোঁ। আৰু মোৰ মনত থকা সুখ দুখ শান্তি স্নেহ আশা নিৰাশা সকলোবিলাক কবিয়ে কি কৈছে? এই সকলোবিলাক মই নিজৰ মাতৃভাষাৰ দ্বাৰাই ক'বলৈ শিকিছোঁ বা ক'ব পাৰিছোঁ। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে বুজিছা যে কবিয়ে নিজৰ দেশখনৰ প্ৰতি, নিজৰ জন্মভূমি হওক, নিজৰ মা বা আই আৰু নিজৰ মাতৃভাষাৰ প্ৰতি বহুত মৰম বা বহুত ভাল পোৱা ৰাখিছে। আৰু সেইকাৰণে তেওঁ কৈছে যে মোৰ আই মোৰ দেশ, মোৰ ভাষা ভাল পাওঁ, তাৰেই মই চিনিম জগত। সুবিশাল পৃথিৱীত হাতে হাতে ধৰা ধৰি গৈ খোজ দিম সবাৰে লগত। এতিয়া কি কৈছে? মোৰ আই, এয়া আই কোন? মোৰ নিজৰ আই, মোৰ আপোন আই, মোৰ দেশ, মোৰ নিজৰ দেশ, মোৰ নিজৰ আপোন দেশ, আকৌ মোৰ নিজৰ মাতৃভাষা, মোৰ আপোন মাতৃভাষা, মানে সকলো মোৰ নিজৰ, যিবিলাক মোৰ অতি আপোন, সেইবিলাকৰ দ্বাৰাই মই এই সুবিশাল পৃথিৱীখন বা জগতখন চিনি পাবলৈ সক্ষম হৈছোঁ। আৰু ভৱিষ্যতেও মই বহু কথা জানিব পাৰিম, চিনিব পাৰিম মাতৃভাষাৰ দ্বাৰা বা এই তিনিওটা সমলৰ দ্বাৰা মই এই পৃথিৱীত কি কৰিব পাৰিম? সকলোৰে লগত মিলি জুলি থাকিব পাৰিম আৰু হাতে হাতে ধৰা ধৰি গৈ সকলোৰে লগত সমানে মই খোজ মিলাই আগবাঢ়ি যাব পাৰিম। এতিয়া কবিয়ে এই কথাখিনিয়ে কবিতাটোৰ দ্বাৰা ব্যক্ত কৰিছে যে প্ৰতিজন মানুহৰ যি জন্মদাত্ৰী আই থাকে, নিজৰ মাতৃভাষা আৰু নিজৰ জন্মভূমি, এই সকলোবিলাক পূজনীয়, অতি পূজনীয়, পূজাৰ যোগ্য। সেইটোৱে কৈছে যে এই অকল মহান মাতৃ, এই তিনিও মাতৃৰ যোগেদি জগতখন চিনিব জানিব পাৰিছে কবিয়ে, বা আমিও পাৰিছোঁ। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে চাগে নহয়, তোমালোকে নিশ্চয় ভাল পোৱা নিজৰ জন্মভূমি, নিজৰ আইক আৰু নিজৰ মাতৃভাষা, সকলোৰে আপোন। ইয়াত তোমালোকে দেখিছা, ইয়াত দেখুৱাইছে যে তোমালোক এগৰাকী মাতৃ কেঁচুৱাৰ সৈতে দেখুৱাইছে, আৰু এইফালে তোমালোকে বীৰৰ ফটো দেখুৱাইছে, আৰু ইয়াত আমাৰ সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ এখন প্ৰতিচ্ছবি আমি দেখিবলৈ পাইছোঁ। আৰু ইয়াত আমাৰ জাতীয় পতাকাখনো আমি দেখিবলৈ পাইছোঁ।
এতিয়া কবি নৱকান্ত বৰুৱাদেৱে ইমান সুন্দৰভাৱে তোমালোকৰ কাৰণে কবিতা প্ৰস্তুত কৰিছে দেখিছানে আমি ভাল পাওঁ কবিতাটো তোমালোকে শিকিবলৈ যত্ন কৰিবা আৰু লগতে এই কবিতাটো তোমালোকে ভালদৰে পাঠ কৰিবলৈ শিকিবা আবৃত্তি কৰিবলৈ শিকিবা আৰু এই কামকেইটা কৰোঁতে তোমালোকে এটা কথা মন কৰিবা যে কি কৰিব লাগে কবিতা এটা পাঠ কৰোঁতে বা আমাৰ নিজৰ মাতৃভাষাটো আমি কওঁতে যিমান পাৰোঁ আমি শুদ্ধকৈ ক'বলৈ আমি যত্ন কৰিব লাগে আৰু নুবুজা কথাৰ যিবিলাক আমাৰ নুবুজা শব্দ আছে যেনেকৈ কিছুমান শব্দ আমি বুজি নাপালে কি কৰিব লাগে আমি অভিধানৰ সহায় ল'ব লাগে এই কামবিলাক তোমালোকে কৰিবা আৰু কবিতাটো ভালদৰে নিশ্চয় বুজি পাইছা তোমালোকে আৰু ইয়াতে কেইটামান অৰ্থ দিয়া আছে তোমালোকে নিশ্চয় মন কৰিছা এই পাঠটো তোমালোকে পাঠ্যপুথিখনত চাবা যে ইয়াত সবাটো মানে কৈছে সকলোতকৈ মহিমা মানে মাহাত্ম্য প্ৰতাপ বা গৌৰৱ খুৰীয়া মানে শুৱলা কুমলীয়া কম বয়সীয়া অপুৰঠ সুবিশাল বৰ ডাঙৰ বৰ বহল চহকী ধনী এতিয়া কবিয়ে ধুনীয়াকৈ তোমালোকক কবিতাটোৰ জৰিয়তে নিজৰ মাতৃভাষা মাতৃভূমি আৰু আই মৰমৰ আইৰ বিষয়ে ক'লে তোমালোকে বুজিলা আৰু কবিতাটো তোমালোকে মুখস্থ কৰি তাৰ অৰ্থখিনি বুজিবলৈ যত্ন কৰিবা আশা কৰিছোঁ তোমালোকে যত্ন কৰিবা আৰু এই আশাৰে আজিলৈ আহিছোঁ ধন্যবাদ